নমস্কাৰ বন্ধুসকল স্বাগতম জানাইছো প্ৰাচীন হাৰ্বস হেলথ কেয়াৰ ইউটিউব চেনেললৈ আজি আপোনালোকৰ সন্মুখত লৈ আহিছো আন এটি আয়ুৰ্বেদিক প্ৰডাক্ট যাৰ নাম হ'ল ফেটাৰ চিৰাপ প্ৰাচীন হাৰ্বস হেলথ কেয়াৰ প্ৰাইভেট লিমিটেডে সম্পূৰ্ণৰূপে আয়ুৰ্বেদিক পদ্ধতিৰে এই প্ৰডাক্টটো তৈয়াৰ কৰি উলিয়াইছে ইয়াত আছে আমলখি শিলিখা ভুমুৰা নাগৰমথা ভয়বিদাং চালকুঁৱৰী নিম আৰু চানাই এই সকলোবোৰ প্ৰডাক্ট সম্পূৰ্ণৰূপে অৰ্গেনিক আৰু খেতিপথাৰৰ পৰা উঠাই আনিয়ে ইয়াক সম্পূৰ্ণ আয়ুৰ্বেদিক পদ্ধতিৰে তৈয়াৰ কৰি উলিয়াই আছে ফেটাৰ চিৰাপ বৰ্তমান সময়ত মানৱ সমাজত দেখা দিয়া অন্যতম সমস্যা হ'ল মেদবহুলতা বা অবেচিটি যাৰ কাৰণে মানৱ শৰীৰত অলাগতিয়াল মেদ দুৰ্বল হোৱা খাদ্য হজম নোহোৱা লিভাৰ ইনফেকশ্যন লিভাৰ কাৰ্যক্ষম কমি যোৱা লগতে অলপ দূৰ খোজকাঢ়িলে আপোনাৰ ভাগৰ লগা আটাইতকৈ ডাঙৰ সমস্যাটো হ'ল যেতিয়া আপুনি কাপোৰৰ দোকানত গৈ নিজৰ চাইজৰ কাপোৰ কিনিব নোৱাৰে ইয়াতকৈ আৰু ডাঙৰ সমস্যা একো নাই এই সকলোবোৰ সমস্যা দূৰ কৰিবৰ বাবে প্ৰাচীন হাৰ্বছ হেলথ কেয়াৰ প্ৰাইভেট লিমিটেডে তৈয়াৰ কৰি উলিয়াইছে এটা উপযুক্ত আয়ুৰ্বেদিক প্ৰডাক্ট নাম ফেটাৰ চিৰাপ ফেটাৰ চিৰাপ সেৱন কৰিবলৈ প্ৰাপ্তবয়স্কসকলে 10 মিলিলিটাৰ ৰাতিপুৱা খালী পেটত আৰু ৰাতি শোৱাৰ আগত 10 মিলিলিটাৰকৈ সেৱন কৰিব এনে কৰিলে মেদবহুলতা যকৃতৰ সমস্যা লগতে আপোনাৰ অবেচিটিৰ সম্পূৰ্ণৰূপে সমস্যাবোৰৰ পৰা আপুনি মুক্তি লাভ কৰিব আৰু এই ফেটাৰ চিৰাপৰ বজাৰ মূল্য আছে 395 টকা ইয়াক সততে পাবলৈ স্ক্ৰীণত দিয়া নম্বৰত যোগাযোগ কৰি লৈ আহক প্ৰাচীন হাৰ্বছৰ দ্বাৰা তৈয়াৰ কৰা ফেটাৰ চিৰাপ আৰু আমাৰ এই চেনেলটোৰ ভিডিঅ'সমূহ সঘনাই পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাবলৈ নাপাহৰিব ভিডিঅ'বোৰ কেনে পাইছে কমেণ্ট কৰি জনাব আজিৰ ভিডিঅ'টো চাই কেনে পালে যদি আপুনি ভাল পাইছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব ধন্যবাদ